পুত্ৰৰ বয়স 57 মাতৃৰ 38 নমস্কাৰ মনোৰঞ্জন জগতৰ খবৰ লৈ আপোনালোকৰ মাজত মই প্ৰান্তি শুনি হয়তো আচৰিত হৈছে পুত্ৰৰ বয়স 57 মাতৃৰ 38 19 বছৰ ব্যৱধান দুয়োৰে মাজত কেনেকৈ হ'ব পাৰে হয় এয়া সম্ভৱ ছবি জগতত সকলো সম্ভৱ হৈ উঠিব পাৰে মই আপোনালোকক জনাম জওয়ান ছবিখনৰ কথা জওয়ান ছবিখনত শাহৰুখ খানে যেতিয়া অভিনয় কৰিছে এয়া আপোনালোকে ইতিমধ্যে গমেই পাইছে কাইলে মুক্তি লাভ কৰিব ছবিখনে আৰু মাত্ৰ কেইটামান ক্ষণ এটা দিনেই বাকী আছে আজিৰ দিনটো গতিকে কাইলৈ মুক্তি লাভ কৰিব সকলোৰে মাজত উৎকণ্ঠা বৃদ্ধি পাইছে আৰু এই ছবিখনতে আমি শাহৰুখ খানক দেখিবলৈ পাম 38 বছৰীয়া মাতৃৰ চৰিত্ৰত অভিনয় কৰা এগৰাকী অভিনেত্ৰীৰ হৈতে কোন এগৰাকী অভিনেত্ৰী ৰিডছত বিশেষ কালেকশ্যন কৰিব বুলি সকলোৱে ধাৰণা কৰিছে গতিকে কাইলৈৰ বাবে আমি অপেক্ষা কৰিব লাগিব আৰু মাত্ৰ আজিৰ দিনটোৱে বাকী আছে মনোৰঞ্জন জগতৰ খবৰ আজিলৈ ইমানতে সামৰিছোঁ পুনৰ আমি আপোনালোকৰ বাবে লৈ আহিম মনোৰঞ্জন জগতৰ আন বহু খবৰ নমস্কাৰ